টুথপেস্ট সহযোগ করেছে আমুল কোলগেট ম্যাক্স ফ্রেশ তাজগি কা ধামাকা কোলগেট ডেন্টিস্ট কা সো জায় নাম্বার 1 ব্র্যান্ড টাটা ডিসকন জয়েন্ট বিল্ডিং সুলিয়ে সকলো সমস্যা দূর করে সেসা মূর সুলির বিশেষজ্ঞ পিয়ারসো দেখাও কিয়ং হই রকিয়ং আর নিহার ন্যাচারালস জি ডি এ ঘন ধুনিয়া সুলি গরম গাখীরকণ আনিবলে পাহরিলো দেখুন এটা মানে কেনেকে জলপানকণ খুঁয়াও বারো কত পারো এটা গরম গাখীর অকমান টেকা ও মোহন তুমি আহিলে ভালেই হল কিবা খাব লাগিছে কাম এটা কৰিব লাগে আহি জন্ম কিবা সময় হৈছে কামত লগা আম্ভয়ে কৈ দিছে নহয় মাইনাক চেৰেলেক কোন খাবলৈ লৈছিল চেলেক চেলেক নহয় চেৰেলেক জলপানৰ কথা কৈছো এটো অ আচ্ছা এটো ডাঙৰ লৈছিলে খাব পাৰিছে হ্যাঁ থৰ চলিহে খায় ও মোহন তুমি এটা কাম করাসন গরম গাখীর আনি দিব পারিবা গরম গাখি তাহলে জলপানটুকে বনাই আনো জানা ও সোপাটো এই খাই খাই ডাঙর হয়েছো ও যা ভালকে বনাই আনিবা যা হে রবা হে বাটি তো হবলা নিয়ে টেমাটো হে নিব লাগিছে ও তো যা ভালকে গুলি আনিবা যা চেনি চাপাত কিমান দিব লাগিছে পাগল নেকি চেনি হবলা হলে সেটা খাব পাইছো ও তো মোয়া তো মো কসুনা টাইম নাই ও হুজু হুজু এটা কি নিছ সাম এটো অ সেলেক কি সেলেক বেকন কে সেলেক এই ওই নছে ও বস্তু সেলেক কা কথা তো কইছো এ হোহল সালে যে খাইতে সেলেক ও চালালে চালালে তুই কি আনিছ তো মই না বলেই মান ভুক লাগিছে মু বনাই নিবলে দিছে কেন বনাই নি বনবা জানো তার মানে অ কোঠি কিলিও তো এই যে হোটা মই বহুত পানি কিছু আছিল মায়ে যে বেলে কাম কই আছে মই নিজে সেলেলে নিজে বনাই খাইছি আজি আসল দকে বনবা দিছি আজি কিছুয়াই চালালে খাবা পাই না না পাই তার ঠিক না হোয়াট ননসেন্স কি কথা কবলে আছে আপনি মোর ব্যাগত কি কি বস্তু আছে মই না জানিম নেকি সাউক দাদা আজি লকে আমার লজর পড়া আর একু বস্তু চুর হওয়ার রেকর্ড নাই তার মানে আপনাদের মোর কথা তো মানি নলয় এই মোর বস্তু ভালে ভালে উলিয়াই দে মই কর পড়া উলিয়াই দিম মই চুর করিছো নেকি তয়ে চুর কইছো তয়ে মোর ব্যাগটো আনিছিলি মই দেখুন আপনার চকুর আগতে ব্যাগটো আনিছিল চুর কেতিয়া করিলু মই খেবর না জানো মুঠতে ব্যাগটো তয়ে আনিছিলি চুর তয়ে সাউক দাদা আপনি মিছাক আমার লজর বদনাম করিছো তার মানে মই মিছা কথা কইছো হসা মিছা প্রশ্ন উঠে ঠিক আছে হব ময়ো খেল দেখুৱাই আছো এতিয়াই মই পুলিচত কমপ্লেইন কৰিম কৰিব পাৰে কি মোলৈ চেলেঞ্জ কৰিছে আপোনালোকৰ লজত যদি মই তলা ওলমাব নোৱাৰোঁ তেতিয়াহ'লে মোৰ নাম কষ্ট পৰাশৰ নহয় ঐ বল পইচাকেইটা আপুনি কৈ কিয় হাঁহি আছে তই যদি নেজান উস্তাদি মাৰি কিয় আনিছিলি পইচাকেইটা আশাতবো মোকো এক্সট্ৰা পইচা দুটামান লাগে দিয়কচোন নাই নাই দে মই এইবোৰ বনাই দিব নোৱাৰোঁ পইচা তই ল'বি যেতিয়া নিজে বনাই দেগে বা আজি মোৰ পইচাকেইটাৰ ওপৰতো চকু মাৰিছে কে কে চাহটো নিজে দৰমহা আছে পুলিচৰ চাকৰি আছে আমি কিমান দে হ'ব হ'ব এতিয়া সেই পাতনি মেলিব নালাগে দে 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 মই বনাই দিম দে তই ব মোৰ যাওঁ শুন আপুনি যাওক মই এটা বহিছোঁ অঁ বহি থাক সেইটোনো কি সন্মানৰ কথাটো কিয় নহয় সামান্য জোলনাখনৰ তলেদি চাপৰি আহোঁতে কঁকাল টানি ধৰিলে তৰাৰ আগত লাজ পোৱা নাই কঁকাল আছে কাৰণেহে টানি ধৰিছে কথা ক'বলৈ আহিছে তৰা মাই হাজবেণ্ডে বৰ্ডাৰত যুদ্ধ কৰি থাকে আমিও পাৰিম আমাৰ অসম পুলিচৰ আও পুৰণি ৰাইফলকেইটা অঁতৰা হাতত AK-47 তুলি দিয়কচোন আমিও দেখুৱাই দিম ধামাকা থকহে আপোনাৰ মুখখন নেথাকা হ'লে যে অগুণ শিয়ালে খালেহেঁতেন জানো কঁকালটোকে চম্ভালিব নোৱাৰে AK-47 চম্ভালে বা কঁকালটোলৈ বহুত কথা শুনালে দিয়া দিয়ক হ'ব দিয়ক চিধা হৈ দিছোঁ দিয়ক গুড এনেকে থাকিব নহলে নতুন মানুহজনীৰ আগত হাবিলদাৰৰ ফুটনি উৰি যাব মই উৰি যোৱা ভকত নহয় মই আকৌ খামোজা কি হ'ল খামুচি দিলে খামুচি দিলে খামুচ মাৰি ধৰা ভকতহে এক্সকিউজ মি ইয়েছ থানাত কোনো পুলিচ নাই নেকি মোক কিবা হেৰি দেখিছে নহয় মানে আপুনি কেঁচুৱা লৈ আছে যে পুলিচে কেঁচুৱা ল'ব নাপায় নাই তেনেকুৱা কথা নাই কিয় আহিছে সেইটো কওক মই মানে কেছ এটা দিবলৈ আহিছিলোঁ সেইখন দিয়ক মানে এফআইআৰ এখন দিয়ক মইতো এতিয়া এফআইআৰ নানিলো নহয় কিয় আদমী হ' আপোনাৰ থপৰা দেখিব পেলাই কেছটো জানিব পাৰিম ধৰক মানে কাগজ কলম উলিয়াওঁ ধৰক বাচ্ছা ল'ৰাৰ আদত আছে আছে পাৰিম দিয়ক ভালকে ভালকে মোৰতো ভালকে লওক অ'
দেৱশিশুৰ হেৰিহে একো নহয় দিয়ক, যাওক তাতে কাগজ কলম থৈ দিছো, এফাৰখন লিখি ছাৰক দি দিয়ক গৈ। গোটেইখিনি মানে ধুনু মই সলাই দিম মানে এনেকে চেলে লেগটো বনাইছে। অ এতিয়া গম পালি। অ কিয় খাইছ এনে জলাটো চাইছো, বাই ইমান মস্তি লাগিছে। অপ হল চেলে হলে মানে ইমান ধুনীয়া বস্তু খাবলৈ পাইছে। অ আকৌ কোনোবা দিনা বেগৰ পৰা কেঁচা তুলিয়াই মই সোমাই থাকিম। সেইটো মানে খোৱা কাৰণে যিটি কৰিবি ন। অ বাৰে বাৰে চেলে কিছ যে জানো পাই আজি কেঁচুৱাই যে চাইলেক খাবলে পাব আশা খিনি লাগিছে। যাব পাৰিব নাই যাব লাগিব আৰু কাটনিয়াৰ বুঢ়া হলহে আপুনি কিয়নো ইনচাল্ট কৰিছে বাৰু? এতিয়া বুজি পাইছে আনক ইনচাল্ট কৰিলে কেনেকুৱা লাগে? ছাৰ মে আই কাম ইন? ইয়েছ ছাৰ, এফআইআৰখন দিবলৈ আহিছিলোঁ। দিয়ক কেঁচুৱাতে বাহিৰতে পেচাব কৰি একো নহ'ব। হওক খাটনিয়াৰ বলক ক'লে গুপ্তা লজ কিয় ৰাস্তাত যাওঁতে এখন পঢ়ি যাব। বলক আপুনি বলক ইমান মস্তি বস্তু খাইছে, মোৰ আকৌ প্ৰথমৰ পৰা কেঁচুৱা হৈ যাম বনাবলৈহে মন গৈছে। অ চিকুটা চবচো মই খাই শেষ কৰি পেলাইছো, কেঁচুৱাটো এতিয়া কি খাইছে? ছাৰ এখেতে আমাক মিছাতে সন্দেহ কৰিছে। সন্দেহ নহয় ছাৰ, ইয়াতে মোৰ বেগৰ পৰা বস্তু নাইকিয়া হৈছে। আমাৰ ওচৰত এনেকুৱা ঘটনা কোনো ৰেকৰ্ড নাই, আজি এনেকুৱা ঘটনা প্ৰথম হৈছে। সব ঘটনা প্ৰথমেই হয়, আজি ৰেকৰ্ড হৈ গ'ল, নেক্সট ৰেকৰ্ড বুকত লিখি গ'লেই হ'ল। এখেতক আপুনি কিমান নম্বৰ ৰুম দিছে? 107 ৰুমটো এবাৰ মই চাম। ঠিক আছে ছাৰ বলক। আৰু বেগ নিয়া ল'ৰাটোকো এবাৰ মাতি দিয়ক ন ছাৰ। আছে তাত বলক। ঠিক আছে আহক বলক। আজি মই যিটো উজুতি খাইছো শিলটো কোমল কাৰণেহে মোৰ নখটো বাচি। কোৰ কথানি কত মিলাইছেগে চাচোন। ঐ তই সেইপা কামতো কৰিছ, উজুতি খোৱা মলম লগাইছো, চাঙৈ টেঙা নখল লগাই। তই মোক সঁচা কথা কচোন, জলপানখিনি খালি নে পেলালি? আপুনি কোনটো ক'লে বিশ্বাস কৰিছে? খালে। মই পেলাইছো। এ মই তোৰ এইটো কথা বিশ্বাস কৰিব নোৱাৰো নহয়। চামুখন মেল, মোক মেল। এ মোক মেলাৰ লগত কি কথা আছে, পানী কেঁচুৱা ল'ৰা ছোৱালী হবলৈ বস্তু মই খাব পাৰিছো। তেনেহলে মুখখন নেমেল কেলে চাব, তেওঁ দাঁতটো পাইছে। অ একদম দিম মানে, দে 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 জলপানৰ বাতি দে, হেৰি দে মই নিজে বনাই আনিম, দে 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 চৰ লাগে একদম বৈ লাগে খিনি কাহি গৈছে নহয় এতিয়া পাইছে কথা ক'বলৈ আহিছে। কি নাম কি নাম কি নাম? ৰাজু ৰাজু বেগটো তই আনিছিলি? হয় হয় হয়। লগত তেখেতো আছে? হয়। চকুৰ পলকতে মালটো কেনেকে মাৰি দিলি? ছাৰ বিশ্বাস কৰক মই পইচা চুৰ কৰা নাই। মোৰ লজত কাম কৰা প্ৰতিটোলাই মোৰ বিচাৰিছে। তই ৰিচিপশ্যনৰ পৰা এখেতৰ বেগ আনি ৰুমত থৈছ, তোৰ বাহিৰে এখেতৰ কাৰো লগত দেখা দেখিয়ে হোৱা নাই, গতিকে কামটো যে তই কৰিছ সেইটো খাটাং। ছাৰ আপুনি মোক বিশ্বাস কৰক মই পইচা চুৰ কৰা নাই, মোৰ পইচা পাতিৰ কোনো ধান্দাও নাই, আৰু 10,000 টকাৰ কাৰণে মোৰ লাইফটো বৰবাদ কৰি দিম নেকি? কেনেকে জানিলি? বেগত যে 10,000 টকা আছে বোলো কেনেকে জানিলি? ইমান সময় লাগিছে ঐ কেলৈ তাত ফালি আছ? এয়া ল সাৱধান, কিন্তু এইবাৰ যাতে চেৰেলে কেঁচুৱা মুখত পৰেগে। অপু এটা কাম কওকচোন, কি টেপাটো আপুনি ৰাখি থৈ দিওঁ, কিয় আকৌ যদি বাটত উজুতি খাই আকৌতো ঘূৰি আহিব লাগিছে। এ তই উজুতি নেখা নহয় মই লগতে যাম, যা। আপুনি আকৌ লগত কেলৈ? অ তই যদি উজুতি খাই পৰ মই ধৰিব নালাগিব। অপু এবাৰ মই উজুতিয়াই উজুতিয়াই হ'লেও কেঁচুৱাক দিছো, এটা কেঁচুৱাক আমি দুটাই কিয় কষ্ট কৰিছো? অ শুন ল, ভালকে যাবি কিন্তু, মই গৈ আছো, যা। আপুনি নাহিলেও হৈছে, ঠাণ্ডা তাৰ জলপানতহে।
কেনেকে গম পালি তেখেতৰ বেগৰ পৰা যে 10,000 টকা নাইকিয়া হল? তেখেতে দেখোন কৈ আছে তেখেতৰ 10,000 টকা নাইকিয়া হৈছে বুলি। সেইটো কথা তেখেতে ভালকে কব পৰা নাই, এবাৰতে কব লাগে। ভয় খাইছে ছাৰ। ভয় খাবই, পইচাটো সি মাৰিছে যে, এইটো লজ নহয়, চুৰৰ আড্ডা। কথা অলপ ভালকৈ কব দেই, মিছাকৈ বদনাম নিদিব, মানহানি কেছ কৰি দিম। এক ছেকেণ্ড, কোন কি কেছত কলৈ যায় সেইটো আমি ডিচাইড কৰিম। এতিয়া আপোনালোক আমাৰ চকুত অভিযুক্ত হয়, গতিকে কথা অলপ চাই চিতি ক'ব। চৰি ছাৰ, কিন্তু এখেতে আমাক মিছাকৈ সন্দেহ কৰিছে। ইটো কৈয়ে আছে বেগটো আনোতে তেখেত লগতে আছে, আৰু তেখেতৰ চকুৰ আগত ই কেনেকৈ চুৰ কৰিব? হয় ছাৰ, তেখেততো এনিটাইম মোৰ লগতেই আছে। মই আহি দৰজা খুলি দিছিলোঁ আৰু তেখেতে ৰুমটোত সোমাই চায়ো গৈছিল, আৰু তাৰ পাছত মই ৰুমত বেগটো থৈ মই ৰুমৰ পৰা গুচি গৈছোঁ। এক মিনিট, কি বুলি ক'লি তই? এই ভালে, কি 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 ক'লোঁ? ইমান দেৰি কৰেনে, ক'ত মৰিলকে জানো? বা বাইদেউ, কি চাই আছে ফালে? এই হেৰিয়াক চাই আছো, পঠনীয়া পঠিয়ালো, এতিয়ালৈকে অহা নাই। কোন হেয়া? মোহনক হেৰিয়াকণ বনাবলৈ পঠিয়াইছিলো, ক'ত মৰিলকে জানো? তাকেই, আচল টকা আপুনি বনাব দিছে। হে, মাইনা ভোকেই লাগিব এতিয়া, সেইকাৰণে বস্তু এটা লৈ আহিছো নহয়। এইটো লওক, খুৱাই দিয়ক। চকলেট? দিয়া দিয়া দিয়া। হেতে কাণা ফালা নহয় দেখিছ? আৰে এইটো কি কৰে? খাওঁ। মই আপুনি খাই যে? মাইনা হবলে চকলেট খাব পাৰে। ওহ, মই পাহৰিছিলোৱে। চিন্তা নকৰিবা, এইটো চকলেট মাইনা বেলতে পৰিবগৈ। কেনেকে? সেইটোতে থাকে নহয় ৰাস্তা, এটা মেইন ৰোড, এটা বাইপাছ, সেইটো চকলেট বাইপাছেদি গৈ মাইনা পেটতে পৰিবগৈ। মেইন ৰোড আৰু বাইপাছ, কেছটো কি? কি হ'ল, মোৰ তল কৰি দিলি যে? ৰ, তই অলপ আগতে ক'লি তই এখেতৰ লগত এনি টাইম আছিলি, আৰু তই এতিয়া কৈ আছ তই লক খোলাৰ পাছত এখেতে অকলে ৰুমলৈ গৈছিল। মানে তেখেত যেতিয়া ৰুমত সোমাইছিল তেতিয়া তই বেগটো লৈ বাহিৰত আছিল, তেখেতে যেতিয়া ৰুম চাই বাহিৰলৈ আহিল তেতিয়া তই বেগটো থ'ব লাগে বুলি ভিতৰলৈ গ'লি। ডেট মিনছ তই অলপ সময়ৰ কাৰণে অকলে আছিল, তোৰ হাতত বেগটো আছিল, হয়নে নহয়? হয় হয় ছাৰ। আৰু সেইটো সময়তে কামটো কৰি দিলি? নাই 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 নাই, মই চুৰ কৰা নাই ছাৰ, মই চুৰ কৰা নাই। এক্সকিউজ মি, আপোনাৰ হোটেলৰ কৰিডৰত চিচি কেমেৰা আছে? আছে। ফুটেজখিনি দিয়ক, আমি লৈ যাম। আমাক ইনফৰ্ম নকৰাকৈ লজৰ কাকো কলৈকো যাব নিদিব। হ'ব, তুমিও আমাৰ লগত বোলা, আহক।